নালাগিব তুমি কলৈকো যাব নোৱাৰা দাদা নাই ভক্তি তই আৰু বাধা নিদিবি এই মাৰু যদি কেতিয়া সময় দিলে হয় জুৰালি বৌ জুৰালি জুৰালি কি হৈছে জুৰালি কি হৈছে মই সদায় কথাবোৰ যুক্তিৰে চিন্তা কৰিছো তাই তাইৰ ভুল মই দেখা নাই বাইদেউ তাৰ মানে ইতিমধ্যে যিহেতু মই ৰতনৰ লগত কথা পাতি সকলোবোৰ কথাৰ উমঘাম লৈছো গতিকে যিকোনো সময়তে যদি গোচৰ তৰিবলগীয়া পৰিস্থিতি হয় তেতিয়া মই নিজেই গৈ গোচৰ তৰিম বুলিহে কৈছো এতিয়া তই যিটো ভাল দেখ সেইটোৱে কৰ জেঠিমাই কিন্তু এই কথা কামবোৰ ভাল কৰা নাই কৰিব নালাগিছিল তেনেকুৱা হাজৰিকা মাজে মাজে মই ভাবোঁ মোৰ জীৱনটোৱেই ঠিকে আছে নিজৰ জীৱন নিজৰ আইন নিজৰ নিয়ম বঢ়িয়া বঢ়িয়া মেডাম বঢ়িয়া এইটোৱেই বঢ়িয়া হা টেনচন নাই হাজৰিকা এবাৰ ভাবাচোন যদি মোৰ শাহুৱাই মোৰ লগত এনেকুৱা ধৰণৰ অত্যাচাৰ কৰিলেহেঁতেন তেনেহ'লে সেইখন কম কুৰুক্ষেত্ৰ হ'লহেঁতেন নে সেই মেডাম মানে এফালৰ পৰা কৌৰৱগণ শেষ হৈ গ'লহেঁতেন মইতো কোনো পধ্যেই এই যৌতুকজনিত কথাবোৰ মানি নলওঁ নেভাৰ আচ্ছা মেডাম এই বিষয়টো বৰ গুৰুত্বপূৰ্ণ আৰু জটিল ৰাইট এই কাৰবাৰটো একেবাৰে উলিয়াই পখাই উভালি পেলাই ক'ৰবাত দলিয়াই পেলাব নোৱাৰিনে হাজৰিকা গছ লতা হ'লে দলিয়াই পেলাব পাৰিলেহেঁতেন কিন্তু এইবোৰ হৈছে মানুহৰ মনৰ ভিতৰত সোমাই থকা কিছুমান প্ৰবৃত্তি কিছুমান চিন্তা সেইবিলাকক তুমি আকৌ কেনেকৈ উঘালি পেলাবা সেইবোৰ শিক্ষা আৰু সজাগতাৰেহে আচলতে চেঞ্জ কৰিব পাৰি মানে সলনি কৰিব পাৰি মই ভাবিছোঁ এতিয়া মই অলপ এইটো বিষয়তে ফ'কাছ কৰিব লাগিব কৰক মেডাম কৰক কৰক ফুল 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 ফ'কাছ কৰক মেডাম আপুনি নকৰিলে কৰোঁতা নাই মেইন কথাটো হৈছে হাজৰিকা মানুহৰ মনত সোমাই থকা এই বেয়া চিন্তাবোৰ দূৰ কৰিবলৈ যিবোৰ কাম আমাৰ সমাজৰ মূল মানুহখিনিয়ে কৰিব লাগিছিলে তেওঁলোকে নকৰে যাৰ ফলত এই ধৰণৰ ঘটনাবোৰ ঘটিয়ে থাকে আৰু বছৰ বছৰ ধৰি এইটো ঘটিয়ে আছে কথাটো ডাবল নিয়ম মেডাম ডাবল নিয়ম কি নিয়ম লক্ষণীয় চিন্তনীয় উফ হাজৰিকা তোমাৰো যে আৰু সাহিত্য ইউ মেডাম আপুনি এম এল এ হোৱাৰ পিছত এই ধৰণৰ নিয়োগযোগ্য কথাবোৰ মই এফালৰ পৰা দূৰ কৰাৰ কাৰণে চেষ্টা কৰিমেই সেইটো কৰিবই লাগিব নহ'লে এম এল এ হৈ দিছপুৰত গৈ বহি থাকিলে কি হ'ব মোৰ সমষ্টি দেখোন একেবাৰে গুল্লাই যাব তাকেইটো মেডাম সমষ্টিয়ে মেইন যিকোনো পৰিৱেশ আৰু পৰিস্থিতিত আমি সমষ্টিৰ উন্নয়নৰ কথা ভাবিবই লাগিব সেইকাৰণে মই আজি দিনটো গোটেই বকুল তলতে খবৰ লৈছোঁ কিন্তু ৰতনহঁত এনেকৈ বৰভিঠাত ইমান দিন থাকিব নোৱাৰিব আমাৰ ইয়াতে ঘৰ ভাড়া এটা মেনেজ কৰি দিব পাৰিলে ভাল আছিল ইয়াতে আকৌ ভাড়া দিব পৰাকৈ ক'তোৱে নাই নহয় অৱশ্যে অলপ মাথা মাৰিলে অৰ্জুনদাহঁতৰ ঘৰটোত দিব কিজানি অ' বঢ়িয়া ভাল মনত পেলাই দিলি তই অৰ্জুনদাহঁতৰ দুটা মস্ত মস্ত ঘৰ থকা মানুহ নাই থাকে কেৱল বৰমা আৰু বৰদেউতাহে আৰু অৰ্জুনদা বৌহঁত আহিলে এইফালৰ ঘৰটো ব্যৱহাৰেই নকৰে মূল ঘৰটোৱে ইমান ডাঙৰ কাইলৈ এপাক যাম দে বৰদেউতাৰ লগত কথা পাতিম আৰু লাগিলে অৰ্জুনদাৰ নাম্বাৰটো লৈ ফোনতে সুধি ল'ম নেকি পিছে বৰমা বৰমা দেখোন কেনেকুৱা নাজানো নেকি প্ৰতিষ্ঠা দিৱসৰ সময়ত যাওঁতে যে কৈছিল এইবোৰ ডেকা ল'ৰা ছোৱালীৰ কাম আমি বুঢ়া মানুহ আমি গৈ কি কৰিম মনত নাই যোৱাবাৰ আমি গৈছিলোঁ পইচা আনিবলৈ এইবাৰ আমি যাম পইচা দিবলৈ কেছটো প্ৰফিটৰ চাই থাকচোন এইবাৰ গ'লে কেনেকুৱা আদৰ সাদৰ কৰিব আৰু যদি দলি মাৰি দিয়ে ময়ো দিম হে নিদিয়ে ৰ দলি মাৰি ইমানো বেয়া মানুহ নহয় অলপ চলপ ভয় দেচোন তথাপিও বুজাই ক'লে দিব কিজানি কাৰণ ৰতনহঁতৰ কথাটোতো গমেই পায় নাপাবও পাৰে কাৰণ তেওঁলোকে গাঁৱৰ কথাত সিমান এটা মন কাণ দিয়া দেখাই নাপাওঁ হ'লেও এইটো কথা গম পাব লাগে কাৰণ ৰতনে ঘৰ এৰি বেলেগত থকা মাকে যৌতুকৰ কাৰণে জোনালীক অত্যাচাৰ কৰা এইবিলাক কথা দেখোন চবেই গম পায় গতিকে অৰ্জুনদাহঁতৰ বৰমায়েও এইবিলাক কথা গম পাব লাগে বৰ আচৰিত পালোঁ দেই কিন্তু ৰতনৰ মাকক কেনেকৈ পাৰিছেও নকবি আৰু মানুহৰ কথা
হ'ব দে, যিটো হ'বলগীয়া আছিল হৈ গ'ল। এতিয়া যিহেতু সি আমাৰ পৰা সহায় বিচাৰিছে, সেইখিনি কৰি দিব পাৰিলে হৈ গ'ল আৰু। তাক যদি ইয়াতে এটা ঘৰ দি দিব পাৰোঁ তেতিয়াহ'লেতো আৰু টেনচনে নাই। সি আমাৰ লগত সহযোগো কৰিব পাৰিব। একদম বৌ, তোমালোক ইয়াৰ পৰা বলা না। ইয়াত এনেকৈ থাকিলে কেনেকুৱা দেখি কোৱাচোন। যি হ'ল হ'ল, এতিয়া আৰু ইয়াৰ পৰা বলা। এয়া যে তেওঁৰ সিদ্ধান্ত স্বপ্না। এনেকৈ বিয়া হৈ যোৱা ছোৱালী এজনী এনেকৈ মাকৰ ঘৰত থকাটো কিমান লাজৰ কথা। কিন্তু মই যে বাধ্য, তেওঁৰ ওপৰত যে মই কথা ক'বই নোৱাৰোঁ। দাদাৰ খংটো কেনেকৈ কমিব তাকেই ভাবি পোৱা নাই। তোমাৰ দাদা বৰ শান্তিপ্ৰিয় মানুহ স্বপ্না। তোমাৰ দাদাৰ সহজে খং নুঠে তুমি দেখোন জানাই। কিন্তু কিন্তু কিবা এটা কথাত যদি তোমাৰ দাদাই লাগি যায় তেতিয়া। গম পাওঁ বৌ, সেইকাৰণেতো মোৰ দাদাক বহুত ভয় লাগে। তোমালোকক নিব অহা বুলি গম পালে সি বা আকৌ কি ভাবে। মা ভালে আছেনে স্বপ্না? আৰু আৰু আমাৰ কথা কিবা কৈছে নেকি? মা ভালে নাই বৌ, বাহিৰত বৰ টান হৈ দেখুৱালেও দাদাক বৰ মিছ কৰি আছে মই জানো। সমস্যাটো তাতেই, তোমাৰ দাদাক মায়ে বহুত মৰম কৰে স্বপ্না, আৰু মোক ঘৰখনৰ সদস্য বুলি কেতিয়াও নাভাবিলে। যৌতুকত মই বহুত বস্তু নিনিলোঁ বাবেই মোক এনেকুৱাখন কৰি আছে। মোক তুমি ভুল নুবুজিবা স্বপ্না, তোমাৰ মায়ে তেনেকুৱাখন কৰে বাবেই তোমাৰ দাদাৰ সহ্য নহ'ল। আৰু মই কেতিয়াও ভবা নাছিলোঁ স্বপ্না যে তোমালোকৰ ঘৰখনৰ পৰা বেলেগ হৈ মই এইখন ঘৰলৈ গুচি আহিম। কিন্তু মোক পৰিস্থিতিয়ে বাধ্য কৰাইছে স্বপ্না। মই বহুত কষ্ট পাইছোঁ বৌ। নাকান্দিবা স্বপ্না, নাকান্দিবা। কষ্ট ময়ো বহুত পাইছোঁ, কিন্তু কি কৰিবা কোৱা। মই বৰ সমস্যাত পৰিছোঁ স্বপ্না। এনেকৈ এনেকৈ বিয়া হৈ যোৱাৰ পিছত মাৰ ঘৰত থকাটো ময়ো বহুত লাজ পাইছোঁ। কিন্তু কিন্তু মোৰ যে আৰু উপায় নাই। এইফালে মই শাহু আইৰ অত্যাচাৰো সহ্য কৰিব নোৱাৰোঁ, আৰু আৰু মই মানুহজনকো এৰিব নোৱাৰোঁ। মই বৰ বিপদত পৰিছোঁ স্বপ্না। মই কি কৰোঁ এইফালে মাকো বুজাব নোৱাৰোঁ, এইফালে দাদাকো সৈমান কৰিব নোৱাৰোঁ। এনেকৈ এনেকৈ ক'ৰবাত মই গুচি যাম, মই মৰি থাকিম। ঢেৰ পাগলীজনী, তেনেকৈ ক'ব নাপায় নহয়, কিয় মৰিবা তুমি? সকলোৱে ভালে থাকক। মোৰতো মন আছিল শাহুৱাইক সেৱা কৰিম, শাহুৱাইৰ যত্ন ল'ম, ঘৰখন ধৰি ৰাখিম। কিন্তু কিন্তু নোৱাৰিলোঁ স্বপ্না। মেডাম, চকুলো ওলাই আহে হাজৰিকা, বুকুখন কিবা গধুৰ হৈ পৰে। মেডাম, হা কি হৈছে? মানে আমাৰ কিনো হেৰি, মানে আমাৰ কি হৈছে নোকোৱা কিয়? ৰতনৰ ঘৰ বিচৰা কামটোত বৰ গুৰুত্ব দিছে হে হাজৰিকা, এইটো কিন্তু বৰ ভাল কথা হৈছে। একদম একদম মেডাম, সেইকাৰণে মই মোৰ গাঁওখনক লৈ গৌৰৱবোধ কৰিব পাৰোঁ। আমাৰ এই গাঁওখনত সকলো মানুহে কেৱল নিজক লৈ ব্যস্ত নাথাকি আনৰ কাৰণেও চিন্তা কৰে, কাম কৰে। ন চুবুৰীৰ অৰ্জুন তালুকদাৰৰ ঘৰতেই ৰতনহঁতক থকাৰ ব্যৱস্থা কৰিব খুজিছে উপহঁতে। এতিয়া তেওঁলোকে জোনালীৰ মাকৰ ঘৰতে আছে। বিয়া হৈ অহাৰ পিছত এনেদৰে মাকৰ ঘৰত থকাটো ভালো নেদেখি দিয়াচোন। সেইটোতো হয়েই, উপায় নেপালেতো আচৰি ল'বই লাগিব দিয়াচোন।
অবশেষত মা দেউতাৰ আশ্ৰয়টোৱেই পৰম নিৰাপদ স্থান মেডাম। সমস্ত পৃথিৱী ৰিজেক্ট কৰি দিলেও মা দেউতাৰ ওচৰতে নিৰাপদ। আমাৰতো মা দেউতা বুলিবলৈ কোনো নাই, গতিকে মনৰ কথাবোৰ কাৰ আগত ক'ম, দুখবোৰ কাৰ আগত প্ৰকাশ কৰিম? মা দেউতা, কি এক অদ্ভুত অনুভূতি! হাজৰিকা, সৰুকালৰ কথাবোৰ মনত পৰে যেতিয়া, তেতিয়া জোৰে জোৰে হাঁহি দিব মন যায়, আৰু কেতিয়াবা মেডাম চকুলো ওলাই আহে হাজৰিকা, বুকুখন কিবা গধুৰ হৈ পৰে। মেডাম হা অ' কোৱা হাজৰিকা। এই পুৰণি কথাবোৰ মনত পৰিলে মই কিবা বেলেগ এখন পৃথিৱীলৈ গুচি যাওঁ। আচ্ছা কোৱা হাজৰিকা, আমি কি কথা পাতি আছিলোঁ? ৰতন, হাজৰিকা, তুমি অপুহঁতৰ লগত যোগাযোগত থাকিবা। আমি যেনেকৈ নহওক এই ৰতনক এইখন গাঁৱত ৰখাৰ ব্যৱস্থা এটা কৰিব লাগিব। মই অৰ্জুনদাহঁতৰ ঘৰত গৈ নিজেই বাৰু এপাক কথাটো পাতি আহিম। হ'ব মেডাম, মই অপুহঁতক এবাৰ লগ কৰিম আৰু তেতিয়াই গোটেই ষ্টেটাছটো গম পাম। আচলতে ফোনেৰে চব কথা নহয়তো। ঠিক আছে বাৰু, ময়ো ৰতনৰ মাকক এপাক লগ কৰি আহিম। মাক হিচাপে তেখেতে চাগে বৰ দুখ পাইছে, কিন্তু শাহুৱাই হিচাপে যে তেখেতে বহুত বেছি ভাল কাম কৰা নাই সেই কথাটো তেখেতে উপলব্ধি কৰিছে নে নাই তাৰ এটা মই উমান লৈ আহিম। অ'কে মেডাম, এতিয়া আহোঁ। গুড নাইট। গুড নাইট। শুনাচোন, মানে কি হেৰি, মানে কি হৈছে, মানে আমাৰ কিনো হেৰি, মানে আমাৰ কি হৈছে নোকোৱা কি? স্বপ্ন আহিছিল। কি, কেতিয়া? তুমি যোৱাৰ পিছত। কিয় আহিছিল তাই, কি কৈছে? বহুত কান্দিছে, আমাক বাৰে বাৰে ঘৰত যাবলৈ ৰিকুৱেষ্ট কৰি আছে, বহুত কষ্ট পাইছে তাই। কি ভাবিছা? কাইলৈ হয়তো আমাৰ ভাড়াঘৰটো ঠিক হ'ব, তাৰপিছত আৰু চিন্তা নাই, আমি তালৈ যামগৈ। ঘৰ এৰি শহুৰৰ ঘৰত থাকিবলৈ মই বৰ অশান্তি পাইছোঁ। মই মাক কিমান ভাল পাওঁ আৰু এতিয়া সেই মাক এৰি আঁতৰি থাকিব লগা হৈছে। সৰুৰে পৰা বুকুৰ মাজত ডাঙৰ হোৱা ভণ্টিজনী কিমান মিছ কৰিছোঁ মইহে জানো। সব মোৰ কাৰণে হৈছে ন ৰতন। তে কিয় তেনেকৈ কোৱা? যৌতুকৰ কাৰণে মায়ে তোমাৰ ওপৰত যি অত্যাচাৰ কৰিলে সেই পৰিৱেশৰ পৰা তোমাক আঁতৰাই অনাটো মোৰ কৰ্তব্য, কিন্তু মা ভণ্টিকোতো এৰিব নোৱাৰো। মায়ে যি কৰিলে তাৰ শাস্তি হিচাপে তেওঁ এতিয়া নিজৰ পুতেকৰ পৰা আঁতৰত থাকিব লাগিব, কিন্তু পুত্ৰ হিচাপে মই নিজৰ দায়িত্ব পালন কৰি যাম। কোনোদিনেই কোনো বস্তুৰ অভাৱ হ'বলৈ নিদিওঁ, লাগিলে প্ৰয়োজনীয় বস্তুখিনি বাৰান্দাত গৈ দি থৈ আহিম, কাৰণ মই মোৰ নিজৰ স্থিতিত অটল থাকিব লাগিব। কৰা, তোমাৰ দায়িত্ব তুমি পালন কৰা, মই তোমাক কেতিয়াও বাধা নিদিওঁ। যিহেতু হোমৰ গুৰি থাকি কৰি আজীৱন তোমাৰ ছাত্ৰৰ দৰে হৈ থাকিম বুলি মই প্ৰতিজ্ঞা কৰিছোঁ, আৰু সেই প্ৰতিজ্ঞা মই নমৰালৈকে ৰাখিম। তুমি ইমান সহজ, ইমান সৰল, তথাপিও মায়ে তোমাক কিয় বুজি নাপালে? বুজিব, এদিন নিশ্চয় বুজিব, সেইটোৱেই মোৰ আশা। এতিয়াহে আমি উদ্ধৱৰ মৃত্যু তিথিটো শান্তিত পালন কৰিব পাৰিম, এইটোৱে কম টেনচন দি আছিল নে? মানে জোতাৰ গজাল টাইপ। জোতাৰ গজাল মানে হাজৰিকা দা,
ভাড়া ঘরত অন্তত অল্প স্বাধীনতা পাব। গাঁওতে থাকিব যেহেতু সেইটো সমস্যা। গাঁওতে থকা কারণে তো রতনে সুখ আর দুঃখ দুয়োটাই পাব বলে মোর ভাব হয়। মানে বৰ ভাল খবৰ দিলাহে আপু, আৰু সেইটো কাৰণ আগত ৰাখিয়েতো মই মেডামৰ প্ৰতিনিধি হৈ তোমালোকৰ ওচৰলৈ আহিছোঁ। হৈ গ'ল দিয়ক, মই জানিছিলোঁৱে বৰমাহঁতে আমাৰ এই প্ৰস্তাৱটো মানি ল'ব। বাকী ৰতনে আহি টকা পইচা সা সুবিধাৰ কথা ভালকৈ আলোচনা কৰিব, বাকী আমি আমাৰ কাম কৰি থাকিলোঁ। তাকেই, বৰ ভাল বৰ ভাল, মানে মেডামৰ ভাষাত এক্সেলেণ্ট গুড। আৰু তোমালোকৰ এই সহায় কৰা মনটো আছে কাৰণেতো বকুলতলখনত ৰাইজে কিবা নহয় কিবা প্ৰকাৰে উদ্ধাৰ হৈ আছে। এতিয়াহে আমি উদ্ধৱৰ মৃত্যু তিথিটো শান্তিত পালন কৰিব পাৰিম। এইটোৱে কম টেনশ্যন দি আছিল নে? মানে জোতাৰ গজাল টাইপ। জোতাৰ গজাল মানে হাজৰিকাদা? মানে জোতা পিন্ধি থকাৰ পিছত সৰু গজাল এটা যদি তলুৱা পুতি সোমাই থাকে তেতিয়াহ'লে কম অশান্তি নে? লাগিলে তোমাৰ জোতাযোৰ যিমানেই ব্ৰেণ্ডেড নহওক নে কি, একেবাৰে ৰেট কনফাৰ্ম কৰি দিয়া কথা ক'লি দেই হাজৰিকাদা। তেনেকুৱা ব্ৰেণ্ডেড জোতা পিন্ধাতকৈ খালি ভৰি থকাই ভাল। বাৰু, এতিয়া ৰতনৰ ভাড়া ঘৰৰ কেছটো চল্ভ হ'ল যেতিয়া আমি আমাৰ কামত ভালকৈ লাগিব লাগে। আচ্ছা হাজৰিকাদা, এই উদ্ধভালৈ সোঁৱৰণি বঁটাৰ লগত বাইদেৱে আৰু কি কি দিম বুলি ভাবিছে? কি কি মানে? সাধাৰণতে বঁটা এটা যি যি থাকে সেয়াই আৰু, এই ধৰা ট্ৰফিটো, মানপত্ৰ এখন, গামোচা, ফুলৰ থোপা আৰু শকত ধনৰ টোপোলা এটা মিহিকৈ। এইবাৰ আমি প্ৰদান কৰিবলৈ আৰে হাতত কৰ্ডলেছটো ময়ে লৈ থাকিম, তোৰ দলি মাৰি দিম। এনেকৈ এনেকৈ আৰু তাৰ পিছতে ঘোষণা কৰা হ'ব ৰেৱতী তালুকদাৰৰ সাৰুৱা ভাষণ। এতিয়া স্মাৰক পত্ৰখন ভালকৈ লিখি চপাই বন্ধাই অনাৰ দায়িত্ব এটা থাকিব। ট্ৰফিটো আমি টাউনৰ পৰাই আনিম, বাকী ফুল আৰু গামোচাটো ইয়াত পামেই। মেডামেতো ধন দিবই, হৈয়েই গ'ল, মজা। ঐ অপু, নাৰায়ণদাক মাতচোন, কথাখিনি তাৰ লগতো পাতোঁ। তাকেই, উদ্ধৱ মানে নাৰায়ণ আৰু নাৰায়ণ মানে উদ্ধৱ। অলপ আগতে কথাটো ময়ো গম পাইছোঁ ৰ। ঠিকেই আছে দে, সমস্যা নাই, ভাড়া ঘৰত অন্তত অলপ স্বাধীনতা পাব। গাঁৱতে থাকিব যিহেতু সেইটোৱেইতো সমস্যা। গাঁৱতে থকা কাৰণেতো ৰতনে সুখ আৰু দুখ দুয়োটাই পাব বুলি মোৰ ভাব হয়। মানে? মানে চা, সি যি পৰিস্থিতিত পৰি এই ঘৰ এৰি নাযাওঁ, এই গাঁওখনতে বেলেগৰ ঘৰত থাকিব, নিজৰ মতে চলিব। তই মানে কথাটো বুজা নাই, সি বেলেগত থাকিলে কথাটো একো নাছিল, কিন্তু নিজৰ গাঁওখনতে বেলেগৰ ঘৰত থাকি সি ঘৈণীয়েকক লৈ যিটো শান্তি পাব উৎসৱে পাৰ্বণে, কিন্তু সি অশান্তিহে পাব, কাৰণ তাৰ চকুৰ আগতে নিজৰ মাকক দেখিব, নিজৰ ভনীয়েকক দেখিব, কেনেকুৱা লাগিব কথাটো? কথাটো হোৱাতে হয়, তথাপিও মুনিন্দা সময়ৰ লগে লগে সকলো সমস্যা সমাধান হৈ যাব। মানে জোনালী আৰু ৰতনৰ যদি এহাল ল'ৰা ছোৱালী হয়, খুৰীয়ে যৌতুকৰ কাৰণে জোনালীক যিমানেই দুৰ্ব্যৱহাৰ নকৰক কিয়, মাৰি পেলাবৰ চেষ্টা নকৰক কিয়, নাতি নাতিনী হ'লে সম্পূৰ্ণ বেলেগ কথা হয়। নাৰায়ণ, আমি এতিয়া প্ৰগ্ৰেমটোত ভালকৈ লাগিব লাগে। তাকেই, আমাৰ এই ৰেৱতীয়েও কিন্তু প্ৰগ্ৰেমটোত বহুতখিনি সহায় কৰিছে দেই। কৰিছে কৰিছে, এই ৰেৱতীজনীৰ কাৰণেহে কেতিয়াবা মোৰ অলপ বেয়া লাগে। কিয় মুনিন্দা? কিয় মানে, ইমান ভাল ঘৰৰ ছোৱালী বিয়া বাৰু জীৱনটোত নহ'লে আমাৰ এই বকুলতলৰ গাঁওখনৰ কাৰণে কাম কৰি কৰি আধা বয়স শেষ কৰি দিলে। তাইৰ এটাই সপোন, কেৱল এম এল এ হৈ গাঁওখনৰ কাম কৰিব। কি বা হয় এতিয়া? ভালেই হ'ব দে, ৰেৱতী বাইদেৱে টিকট পালে কোনে ভোট নিদিব? সেইটোৱেইতো কথা, টিকট পোৱাটোৱেইতো ডাঙৰ কথা, পিছে ওপৰ লেভেলত বা আকৌ ৰেৱতীৰ কেনেকুৱা? গছ আগত নে গুটি পিছৰ দিন আগত নে